Hello students, আজিৰ কোৱেশ্চনটো ভালদৰে চোৱা আমাক উলাবলৈ কৈছে sin 3π/4 ৰ ভ্যালু এতিয়া কথাটা হল আমিতো জানো যে sin 0 ডিগ্ৰী ভ্যালু কিমান বা 30 ডিগ্ৰী ভ্যালু কিমান 45 ডিগ্ৰী ভ্যালু কিমান 60 আৰু 90 ডিগ্ৰী ভ্যালু কিমান এতিয়া কিবা যদি আমাক এই পাঁচটা এংগলত যদি আমাক ভ্যালু উলাবলৈ কয় sin হক cos হক tan cot sec cosec এই ব্লকৰ যদি এই পাঁচটা নন এংগলছত যদি ভ্যালু উলাবলৈ কয় আমাৰ ওচৰত ভ্যালুস কেটা অলৰেডি আছে কিন্তু এতিয়া কোৱেশ্চনত কি দিছে sin 3π/4 এটা sin 3π/4 ভ্যালুটো আমি কেনেকৈ ওলাম ইয়াত এটা সিম্পল ট্ৰিক এটা আছে এই ট্ৰিকটো ভালদৰে বুজা যদি একবাৰ বুজি যোৱা তোমালোকে যি কোনো কোৱেশ্চনৰ আনসাৰ ইজিলি উলাই দিব পাৰিবা এতিয়া লিখা আছে sin 3π/4 আমি কি কৰিম sin লিখিলোৱা 3π আছে ন ওপৰত 3π তলত আছে 4 4 ৰ এটা মাল্টিপল বিচাৰা যোনটো 3 ৰ ওচৰত আছে 4 ৰ এটা মাল্টিপল যোনটো 3 ৰ ওচৰে আছে কি হ'ব 4 নিজে 4 1 যা 4 তে 4 ৰ মাল্টিপল টু 4 এ আৰু 4 কি হ'ল 3 ৰ ওচৰত আছে তে মই কি লিখিম 3π লিখাৰ জায়গাত মই লিখি দিম 4π এতিয়া 4π লগত কি কৰিলে আমি 3π পাম 4π - π কৰি দিলে আমি কি পাই যাম 3π আৰু তল লিখি দিয়া 4 ওকে তাৰ পাছত ভাঙি দিয়া ফ্ৰেকশনটো 4π / 4 - π/4 অলৰাইট 4 4 ক্যান্সেল ফাইনালি আমি পালো sin of π - π/4 সিম্পল মই কি কৰিলো কেনেকৈ ভাঙিলো তোমালোকে দেখিলানে এতিয়া sin of π - π/4 এটো কোনটো ফৰ্মত আছে sin of π - x এই ফৰ্মত আহি গল এতিয়া যেহেতু এই ফৰ্মত আহি গল আমাৰ আনসাৰটো কি হয় sin of π - x কিমান হয় sin x ইয়াত x কি হয় π/4 তেতিয়া হলে sin of π/4 তে আমি কি কৰিলো sin 3π/4 কেনেকৈ লিখিব পাৰো আমি এতিয়া sin π/4 এই ফৰ্মত লিখিব পাৰো আৰু sin π/4 মানে কিমান sin 45 ডিগ্ৰী sin 45 ডিগ্ৰী ভ্যালু কিমান হৈ গল 1/√2 দেখিলানে কিমান ইজিলি আমি আনসাৰটো উলাই দিলো যদি তোমালোকে ভিডিওটো চাই ভাল পাইছা আৰু যদি তোমালোকে বিচাৰা যে এনেকুৱা ধৰণৰ ভিডিওস তোমালোকৰ ফিডত ৰেগুলাৰ আহি থাকক তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা